Hey guys, Kaule Sali on the video like more Panaka Puno Rasogodom than I sue. As the Panaka Mazala Louis, too, Beherbe outpost number Derby cannot, Rakasor said dot of Vinor Kora, Rakasor Bikoe, Gotika Hoxon, Rakasor Bikoe, love Ami Trot as Anito Rakasor, Prokit Nam Hoise, Rintu Bora, Rintu Bora, Ghor Hoise, No Gao, Corona Ati, Mazor Ati Gaot. Rintu Bora জন্ম হৈছিল 1987 চনত 27 অক্টোবৰ তাৰিখে যেহেতু তেখেতৰ মাক দেউতাক হৰু থাকুতেই ঢুকাইছিলে সেইবাবে তেখেত মুমায়েকৰ ঘৰতে ডাঙৰ দীঘল হোৱা Rintu Bora দেউতাকৰ নাম হৈছে স্বৰ্গীয় পদ্মকান্ত বৰা আৰু মাকৰ নাম হৈছে স্বৰ্গীয় অর্ণ বৰা কিন্তু মাক দেউতাক বৰ্তমান এই পৃথিৱীত নাই Rakasor tar Rintu Bora teroma hoi thakute mag dhukal Rintu Borar poriyalot aste kokai bowek aru bhotejak Rintu Borar shikshagotor ohotar kotha jodi koboloi jao Nogao koronia high secondary para high secondary pass korise aru Nogao college or pra BA aru MA pass korise orthat teor shikshagotor ohota hoise MA pass Rintu Bora এজন হুদৈক্ষ অভিনেতা হোৱাৰ লগতে তেখেত এজন স্ক্ৰিপ্ট ৰাইটাৰো Rintu Bora হৰে পৰাই নাটক অভিনয়ৰ লগত জড়িত কিন্তু বেহাৰবাৰী আউটপোষ্ট নামৰ ধাৰাবাহিকখনেই Rintu Bora কেমেৰা আগত অভিনয় কৰাৰ প্ৰথম অভিজ্ঞতা আৰু বৰ্তমান Rintu Bora অভিনয় কৰি আছে বেহাৰবাৰী আউটপোষ্ট নামৰ সিৰিয়েলখনত বেহাৰবাৰী আউটপোষ্টৰ ওপৰত আৰু এখন ধাৰাবাহিকত অভিনয় কৰিছে বা অমৰাবতী বা নামৰ ধাৰাবাহিকখনত আপোনালোকক জনাইছিলোঁ যে Rintu Bora এজন স্ক্ৰিপ্ট ৰাইটাৰো তেখেতে বেহাৰবাৰী আউটপোষ্টৰ কেইটামান খণ্ড লিখিছে আৰু ইয়াৰ ওপৰিও অর্ধাঙ্গিনী হৰাপাত এনেকুৱা বহুতো জনপ্ৰিয় ধাৰাবাহিক তেওঁ লিখিছে Rintu Bora এজন ভাল স্ক্ৰিপ্ট ৰাইটাৰ হিচাপে অর্ধাঙ্গিনী সেলখনৰ বাবে বেষ্ট স্ক্ৰিনপ্লে প্ৰাইডিস এণ্টাৰটেইনমেণ্ট এৱাৰ্ড বঁটা লাভ কৰিবলৈ সক্ষম হৈছিল বহুতে হয়তো ভাবে যে বেহাৰবাৰী আউটপোষ্ট সিৰিয়েলখনত দেখাৰ দৰে ৰাকেশ আৰু নেহাৰ মাজত সঁচাকৈয়ে কিবা প্ৰেমৰ সম্পৰ্ক আছে বুলি কিন্তু ৰিয়েল লাইফত সেইটো নহয় ৰিয়েল লাইফত দুয়ো বহুত ভাল ৰিলেচন হিহঁতৰ নিজৰ ককায়েক ভনীৰ দৰে হিহঁত থাকে দুয়ো যিহেতু কেমেৰা আৰু ৰিয়েল লাইফৰ মাজত বহুত পাৰ্থক্য কেমেৰা আগত যিহেতু এটা এটা চৰিত্ৰহে ৰূপায়ণ কৰে গতিকে আপোনালোকে ভাবি নলব যে সঁচাকৈ দুয়ে মাজত কিবা সম্পৰ্ক আছে বুলি আৰু জানিবলৈ পোৱা মতে ৰিয়েল লাইফত নেহা কাৰোবাৰ লগত ৰিলেচনশ্বিপটো আছে বহুতে হয়তো Rintu Bora ৰিলেচনশ্বিপৰ কথা জানিব বিচাৰে Rintu Bora বৰ্তমানলৈকে কোনো অফিচিয়েলিভাৱে গাৰ্লফ্ৰেণ্ড আছে বুলি কোৱা নাই গতিকে আপোনালোকক জনাব নোৱাৰিম যদি গম পাওঁ তেতিয়া নিশ্চয় আপোনালোকক জনাবলৈ চেষ্টা কৰিম So friends, aji video to imane asile video to sai jodi alaphalo bhal pale please like comment share koi dibo aru jodi he mor channel ot apnaloke prothom barore mor ei video to sai ase please channel lo subscribe koi di kakhote taka bell icon to press korile na par hobo jate enkuwa dhoronor informative video bilakor notification hunkale pai gotike aji ei video to ba moi bidai lelu bye bye